ভিডিওটো অকনো স্কিপ নকৰাকে একলৈকে চাব বুলি মই আশা ৰাখিলোঁ আৰু আপোনালোকে বহুত বহুত মৰম দিব ৰবিনা লাইফষ্টাইল চেনেলটো গাইজ নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি আমি গৈ আছো কত গৈ আছো আৰু যত যাম আপোনালোকক সারপ্রাইজ দেখাই দিম আৰু চাই যাব আপোনালোকে এফালে ভন্টি মই দুজনী আৰু স্কুটি যাওঁ আৰু এফালে আহা আকৌ কৈ দিয়া একদম এনজয় কৰিম চাই যাব আপোনালোকে আমাৰ লগতে ভিডিঅ' দ্বাৰা চাব আৰু তাৰ লগ পাই আপোনালোকক দেখাই আছোঁ ইমান ধুনীয়াকে এফালে সৰু সৰুকে ঘৰ বনাই থৈছে ইয়াত জিৰাই আমি আহি ইয়াত বহিব লাগে আৰু সবে ইয়াত আহি বহিব পাৰিব বহুত ভাল লাগিব আৰু ইমান ধুনীয়াকে গৰমত ঠাণ্ডা হৈ বহিব পাৰে আৰু ইয়াত বহি মেলি সব বস্তু খাব পাৰিব অৰ্ডাৰ দি কিনি ইয়াত সব নিজে বস্তু আনি দিব আমি ইয়াত বহি কিনি মজা আছে ইয়াত খাব লাগে আৰু একদম এনজয় কৰিব লাগে আৰু বহুত ভাল লাগে আমার খানা পুরা রেডি হয়ে গেল এতিয়া আমি খাবলৈছো সবে একেলগে মিলি পুরা এবো সব সবজি ভাজি কিবা কিবি আর সব বস্তু আছে আর এক খাবলৈ লৈছো পুরা কি সমস্যা রে খাবে হাতারে খোয়া কো রিয়েল হকু লাড়ি ন কাল হই রিয়েল হকু লাড়ি ন জানো আমি
এটা ইয়ার পৰা উলাই আহিছো আৰু ভিডিওটো মানতে হামৰিছো যদি ভিডিওটো চাই ভাল লাগিলে প্লিজ লাইক কৰক চেনেল সাবস্ক্রাইব কৰিলে নাপাহৰিব লগতে এটা বেল আইকনটো প্ৰেছ কৰি অল প্ৰেছ কৰি অল